উজনি অসমৰ সংবাদ ক্ষেত্ৰখনত এক বৃহৎ ক্ষতি। জ্যেষ্ঠ সাংবাদিক সুৰজিৎ ভূঞাৰ বিয়োগত ম্ৰিয়মান সকলো। শেষ শয়ন যাত্ৰাত তেওঁক খোল বাদনেৰে অন্তিম বিদায়। লখিমপুৰৰ জ্যেষ্ঠ সাংবাদিক, বিশিষ্ট সাংস্কৃতিক কৰ্মী, সংগীত সত্ৰ অসমৰ উপ পৰীক্ষা নিয়ন্ত্ৰক সুৰজিৎ ভূঞা আৰু নাই। বৃহস্পতিবাৰে তেওঁৰ হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ পৰাৰ ফলতেই এই ধৰাৰ পৰা মেলালি মাগে তেওঁ। জানিব পৰা মতে অসুস্থ হৈ পৰা সুৰজিৎ ভূঞাক প্ৰথমে লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছিল। বৃহস্পতিবাৰে দুপৰীয়া অসম মেডিকেল কলেজ হাস্পতাললৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছিল, কিন্তু নিয়তিৰ ওচৰত হাৰ মানিলে তেওঁ। দিনৰ 2:23 শেষ নিশ্বাস ত্যাগ কৰিলে সুৰজিৎ ভূঞাই। মৃত্যুৰ সময়ত সুৰজিৎ ভূঞাই পত্নী আৰু কন্যাৰ লগতে আত্মীয় স্বজনক ইহ সংসাৰত এৰি থৈ গৈছে। ১৯৬৭ চনৰ ৭ এপ্ৰিলত জন্মগ্ৰহণ কৰা ভূঞাই এদিনৰ সংবাদ কাকতৰ জৰিয়তে সাংবাদিকতা আৰম্ভ কৰি পৰৱৰ্তী সময়ত সান্ধ্য বাতৰি, অসম সংবাদ, নতুন দৈনিক, ৰংপুৰ আদি কাকতত স্থানীয় সাংবাদিক হিচাপে সেৱা আগবঢ়াইছিল। ইয়াৰ পাছতেই তেওঁ অসমীয়া প্ৰতিদিন, আজিৰ দৈনিক বাতৰি, এদিনৰ সংবাদৰ ষ্টাফ ৰিপৰ্টাৰৰ দায়িত্ব পালন কৰিছিল। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰীধাৰী ভূঞাই সাদিনীয়া নতুন বাতৰি আৰু আজিৰ অসম কাকতৰ উপ সম্পাদক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ উপৰিও তেওঁ নৰ্থ লখিমপুৰ প্ৰেছ ক্লাবৰ সম্পাদক, লখিমপুৰ জিলা সাংবাদিক সন্থাৰ সভাপতি, ইণ্ডিয়ান ফেডাৰেচন অৱ ৱৰ্কিং জাৰ্ণেলিষ্ট ৰাষ্ট্ৰীয় পৰিষদৰ সদস্য, বাৰ্তাজীৱী সংঘৰ কেন্দ্ৰীয় সমিতিৰ সদস্য আদি হিচাপে নিজৰ দায়িত্ব পালন কৰিছিল। দীৰ্ঘদিন ধৰি নানা বাতৰি সংগ্ৰহ কৰি সমগ্ৰ অসমত বিলাই দিয়া এগৰাকী সাংবাদিকৰ মৃত্যুত এতিয়া সৰ্বত্ৰে পৰিছে শোকৰ ছাঁ। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, লখিমপুৰ।